জলসিঞ্চন বিভাগ নে ধনসিঞ্চন বিভাগ এইটো হৈছে চিনাকোনাত অৱস্থিত কেইবা কোটি টকীয়া এটা জলসিঞ্চন বিভাগৰ প্ৰকল্প আৰু এই প্ৰকল্পটো আজিৰ পৰা প্ৰায় বাৰ বছৰ আগতে এই প্ৰকল্পটো নিৰ্মাণ কৰিছিল আজিৰ তাৰিখলৈকে এই প্ৰকল্পটো নিৰ্মাণ কাম শেষ হোৱা নাই কিন্তু এই তাতকৈ তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল এই প্ৰকল্পটোৰ পৰা কোনো এজন কৃষকেই উপকৃত হ'ব পৰা নাই আৰু উপকৃত নহয়ো কাৰণ এইটো বহু দকৈ নি দকৈ আচলতে এইটো নিৰ্মাণ কৰিলে আৰু নিৰ্মাণ কৰাৰ ফলত ইয়াতে কোনো পথাৰত পানী নাই ইয়াতে এইটো মেইন প্ৰকল্পটো নিৰ্মাণ কৰি থৈছে তাৰপিছত কিন্তু ছাইডত যিবিলাক ড্ৰেইন আছিলে বা ডোং বনাব লাগিছিলে সেই ডোংসমূহ নিৰ্মাণ কৰা এতিয়ালৈকে হোৱা নাই ইয়াৰে স্থানীয় কৃষক আছে তেওঁলোকৰ পৰা মই জানিবলৈ বিচাৰিম খুৰা এই কাম এই কামটোৱে আপোনালোকক কিবা উপকৃত কৰি উপকাৰ কৰিছেনে নাই একো কৰা নাই একো হোৱা নাই এতিয়া কালে

একেবাৰে আধাৰ দেখিছে তই ইয়াত কি কি অৱস্থা এইটো বন্ধ কৰিলে কি হয় ক'ব নে বন্ধ কৰাই নাই নহয় আৰু এইটো হ'ল বানটো হ'ল দোৱাদ হ'ল অলপমান ঔষধ হ'লি এই সিফালে আগৰফালে ইফালে গল হয় ইফালে গ'ল ইফালে গ'ল হয় ইফালে গ'ল হয় চাৰি কমি গ'লে পানী পালা হয় বা চিৰা কণা হাগ্ৰাবাৰী এই সুৰাতল এতিয়া সুৰাত দজাটো বলাব বগাই দিলে পানী উঠি যায় নেকি অ

পানীটো হৈছে এই কৃষকৰ দুৰ্দশা জলসিঞ্চন বিভাগে প্ৰকল্প কেইবা কোটি টকা দি এই প্ৰকল্পটো নিৰ্মাণ কৰিছিলে আৰু তাৰপিছত কিন্তু ওড়ালগুৰি জিলাৰ যি চিনাকোণাৰ এই প্ৰকল্পটো তাৰপিছত কিন্তু সেই প্ৰকল্পটো এতিয়া ধোৱা চাঙত উঠা পৰিলক্ষিত হৈছে যিহেতু এই প্ৰকল্পটোৰ ডোঙেৰে পানী নাযায় কি ক'ব আচলতে গোটেই অসমখনেই হ'ল কৃষি প্ৰধান দেশ আৰু কৃষকক লৈ যি জলসিঞ্চন বিভাগ এই জলসিঞ্চন বিভাগটো এতিয়া এটা ব্যাগোম এই বিভাগ আচলতে ধনসিঞ্চনলৈ ৰূপান্তৰিত হৈছে আৰু দেখিছে ইয়াত কোনো পৰিকল্পনা নোহোৱাকৈ ক'ত বান্ধ বনালে ক'ত পানী উঠাব তেখেতসকলৰ একো পৰিকল্পনা কেৱল টকাখিনি ঠিকাদাৰৰ ইণ্টাৰেষ্টত আৰু অভিযন্তাৰ ইণ্টাৰেষ্টত তেখেতসকলে লগ হৈ তেখেতসকলক আত্মসাত কৰাৰ ফণ্ডি পাতিছে আৰু তেখেতসকলে এই যি আজি কেনেল দেখিছে কেনেলৰ আজি নিৰ্মাণেই নহ'ল পানীয়ে নুঠে যদি বান্ধৰ পৰা পানীয়ে নুঠে এই বান্ধটো বনোৱাৰ আচলতে কাৰণ কি কি কাৰণত বনোৱা হৈছে আমাৰ প্ৰশ্ন হৈছে ইয়াত উচিত তদন্ত হ'ব লাগে মুখ্যমন্ত্ৰী পৰ্যায়লৈকে তদন্ত হ'ব লাগে ইয়াত তদন্ত কৰি কোন বিষয়া ইয়াত জড়িত হৈ আছে চিনাক্ত কৰিব লাগে কিয় কিয় এই ঠাইত এই বান্ধটো বনোৱা হ'ল যে ইয়াত বান্ধ গেট বন্ধ কৰিলে আগফালে পানী ডুবি যায় কেনেকৈ যদি ডুবিয়েই যায় তেতিয়াহ'লে এই ঠাইত কিয় নিৰ্মাণ কৰিছে আৰু কেনেলবিলাক কিয় নিৰ্মাণ এতিয়ালৈকে নিৰ্মাণ নহ'ল কেনেলবিলাকৰ কেনেলেৰে পানী যদি নাযায় ইয়াত বান বনোৱাৰ কোনো অৰ্থ আচলতে নাথাকিব আৰু কোটি কোটি টকা এনেকৈ অপচয় হৈছে আৰু এই জলসিঞ্চন বিভাগটোৰ যি বিষয়াসকল ইয়াত কিন্তু তেখেতসকলৰ জবাব দিহি হ'ব লাগিব আৰু জাতীয়তাবাদী যুৱ ছাত্ৰবোৰ সেই দাবী জনাইছোঁ তেখেতসকলে তদন্ত হ'ব লাগে চৰকাৰে তদন্ত কৰিব লাগে আমি ডি চি পৰ্যায়লৈকে যাম ডি চিক আমি মেম'ৰেণ্ডাম দিম এই গোটেই কামখিনিৰ তদন্ত হ'ব লাগিব আৰু তদন্তত এই প্ৰকল্পটো নিৰ্মাণ কৰা এতিয়া কৈছে যে ইয়াৰে স্থানীয় কৃষকে কৈছে যে বাৰ বছৰ ধৰ লাগিলে এতিয়ালৈকে সম্পূৰ্ণ হোৱাটো মানে তেখেতসকলে পিছুৱাই নি তেখেতসকলে কেৱল ধনী ৰিভাইজ স্কীম বনাই বনাই তেখেতসকলে ধন আত্মসাত কৰাৰ হয়তো ফন্দী কৰিছে আমি তদন্তত এইবিলাক কথা ওলাই পৰিব লাগে আৰু তদন্তৰ কাৰণে আমি আগবাঢ়িম কি ক'ব তাকে কি ক'ম এইটো আছে গৰু নাৱ থকাতকৈ নোহোৱাই ভাল তেনেকুৱা এটা অৱস্থা এইটো আপোনালোকে ক'লে চিনাকোণাৰ যিটো এতিয়া জলসিঞ্চন বিভাগৰ এই বান্ধটো আপোনালোকে দেখিছে এই বান্ধটো একে আশু আখাৰে পৰিপূৰ্ণতাৰ মানে ইয়াত যিগৰাকী অভিযন্তা বা যিগৰাকী বিষয়া জড়িত আছিল তেওঁলোকে কেৱল ঠিকাদাৰৰ লগত বুজাবুজি কৰি হয়তো এই ভাগ মন্ত্ৰীলৈকে গৈছে কেৱল কমিশ্যনৰ অংকত এনেকুৱা ধৰণৰ এই বান্ধবিলাক তেওঁলোকে নিৰ্মাণ কৰিছে এই অঞ্চলৰ খেতিয়কসকলে এই বান্ধটোৰ পৰা কোনো ধৰণে উপকৃত হোৱা নাই আৰু আপোনালোকে গম পালে যে এটা বান্ধ নিৰ্মাণত প্ৰায় দহ আৰু দহ বাৰ বছৰ প্ৰয়োজন হ'ল এই দহ বাৰ বছৰ চৰকাৰী ধন শৰৎ কৰাৰ পাছতো ৰাইজৰ কল কাটালৰ ধন শৰৎ কৰাৰ পাছতো এই বান্ধটোৰ পৰা এই অঞ্চলৰ ৰাইজ কিয় উপকৃত হ'ব পৰা নাই ইয়াত দেখিব যে ইয়াত যিটো বান্ধটো একদম বহুত দ ইয়াত যদি পানী উঠাব লাগে অন্ততঃ বহুদিন বান্ধ বন্ধ কৰি ৰাখিব লাগিব দৰ্জা বন্ধ কৰি ৰাখিব লাগিব তাৰ পাছতে ঔষধ থকা কেনেললৈকে পানীটো যাব কিন্তু কেনেলো আপোনালোকে দেখিব কেনেলো আধা অকণমান এইয়া অকণমান আগত গৈ কেনেল নাই ইপিনেও নাই ইপিনেও নাই তেতিয়াহ'লে এই বান্ধটোৰ নিৰ্মাণৰ অৰ্থটো ক'ত থাকিল যদি এই বান্ধটোৰ পৰা খেতিয়কে পানীয়ে নাপায় এই বান্ধটোৰ অৰ্থ কিয় হ'ল আৰু ইয়াত দৰ্জা বন্ধুকেইটা আগত বানপানী হয় এই অঞ্চলৰ ৰাইজ এনেকৈও জীয়াই ভুগি আছে গতিকে এই বান্ধটো সম্পূৰ্ণ কমিশ্যনৰ কাৰণে এওঁলোকে জলসিঞ্চন বিভাগে এই ব বনাইছিল আমি গম পোৱা মতে এইটো পূৰ্বৰ আমাৰ মঙলদৈ সংমণ্ডলৰ অধীনত আছিল এতিয়া আমাৰ পানেৰী কলাগাওঁ সংমণ্ডলৰ অধীনত এই বান্ধটোৰ কামৰ চোৱা চিতা হৈ আছে আৰু জলসিঞ্চন যিগৰাকী মন্ত্ৰী অসমৰ পথাৰ চিনি নোপোৱা এজন মন্ত্ৰী অশোক সিংঘল ডাঙৰীয়া এজন বহিৰাগত ব্যক্তি এই বহিৰাগত ব্যক্তিজনৰ হাতত এই বিভাগটো যে সুৰক্ষিত নহয় এই আমাৰ কৃষকসকল যে সুৰক্ষিত নহয় তাকে প্ৰতীয়মান হয় আমি এই বান্ধটোত হোৱা অনিয়ম দুৰ্নীতিৰ বিৰুদ্ধে আমি আইনীভাৱে আইনীভাৱে আমি প্ৰক্ৰিয়া আৰম্ভ কৰাৰ আমি প্ৰস্তুতি চলাইছোঁ যাতে এই বান্ধটোৰ নিৰ্মাণত জড়িত যিসকল ঠিকাদাৰ যিসকল তেজপিয়া বিষয়া আছে তেওঁলোকক যাতে আইনীভাৱে শাস্তি দিব পাৰোঁ এনেকুৱা কাম যাতে তেওঁলোকে ভৱিষ্যতে কৰিব নোৱাৰে তাৰ কাৰণে আমি অতি শীঘ্ৰে আইনীভাৱে ব্যৱস্থা গ্ৰহণ কৰাৰ আমি প্ৰচেষ্টা হাতত লৈছোঁ আৰু এই অঞ্চলৰ কৃষকে যাতে উপকাৰ হয় তাৰ কাৰণে আমি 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 মুখ্যমন্ত্ৰীলৈকে আমি দাবী জনাইছোঁ যাতে তেওঁ এই বিষয়টো তদন্ত আৰম্ভ কৰে কি ক'ব কি দেখিলে হয় আমাৰ অসম চৰকাৰে যি দুৰ্নীতি বিৰোধীৰ শ্লোগান গাই আছে তাৰ এটা দুৰ্নীতি যে হৈ আছে তাৰ এটা উদাহৰণ এই বান্ধটো চিনাকোণাৰ এইটো বান্ধ আজি দহ বাৰ বছৰ আগতে নিৰ্মাণ আৰম্ভ হ'ল আজিলৈ বান্ধটো হয় শেষ নহ'ল কেনেল দুটা দুইফালে অকণমান অকণমান কেনেল আছে এফালে দহ বাৰ মিটাৰমান আছে এফালেতো নায়েই এখৰা আছে আৰু তাৰপিছত আৰু কেনেলৰ কোনো ব্যৱস্থা নাই কেনেল দুটা বনাইছে বহুত ওপৰত নদীটো বহুত দহ কিন্তু কেনেলটো বহুত ওখত আছে ইয়াত সেই কেনেললৈ পানী উঠাব লাগিলে মোটামুটি এমাহ বন্ধ কৰি থ'ব লাগিব বান্ধ তেতিয়াহে এই কেনেললৈ পানী উঠিব আৰু ইয়াৰ উপৰিও আমি স্থানীয় ৰাইজৰ পৰা গম পোৱা মতে ইয়াত বান্ধটো দহ জেগাত হোৱাৰ কাৰণে নদীখন দহ ঠাইত বান্ধটো পাতাৰ কাৰণে ইয়াত গেটটো বন্ধ কৰি দিলে যিখিনি ওখ জেগা আছে তাত আগে পানী উঠি যায় আৰু তাতে মানুহৰ ঘৰত পানী উঠি যায় সেইকাৰণে দ জেগাখন বন্ধ কৰিব নোৱাৰে তাৰ মানে কি কা কেনেলত পানী উঠাব নোৱাৰে কোনোদিন তো এইটো বান্ধটো কেৱল মাত্ৰ কমিশ্যনৰ অংকত বনোৱা হৈছে কোনোবা ঠিকাদাৰৰ তুষ্টিকৰণৰ কাৰণে বান্ধটো বনোৱা হৈছে ইয়াত অভিযন্তা কোনোবা ঠিকাদাৰৰ লগত মিলি পইচাকেইটা শৰাধ কৰাৰ অন্তত বনোৱা হৈছে আৰু তাতকৈ তাৎপৰ্যপূৰ্ণ কথা ইয়াত কোনো ধৰণৰ নামফলক একো লগোৱা নাই বান্ধটোৰ কি স্কীম আছে কি ইয়াত সম্পূৰ্ণ ৰাইজক অন্ধকাৰ ৰখা হৈছে ইয়াত কোনো ধৰণৰ নেমলক লগোৱা হোৱা নাই সেনেদৰে পইচা শৰাধ কৰি আছে এই এই চৰকাৰখনে হয় এটা কথা ক'ব লাগিব যে তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে এই বান্ধটোৰ যদি ডজা বন্ধ কৰা হয় ওপৰৰ ফালে যি খাগৰাৰ পৰা আৰম্ভ কৰি যিবিলাক গাঁও আছে সেই গাঁৱত পানী উঠে যাৰ ফলত আজিলৈকে বান্ধটোৰ দলয়ে যি দৰ্জাকেইখনে পেলাব নোৱাৰিলে আৰু যাৰ ফলত কৃষকে পানী নাপায় ডেনেৰে যি ডোং আছিলে সেই ডোঙেৰে পানী নাযায় এইদৰে আচলতে প্ৰাককলনৰ ভুলৰ বাবেই আচলতে এই যি স্কীমটো তেওঁলোকে আঁচনিখন ইয়াত নিৰ্মাণ কৰিছিলে আৰু সেই আঁচনিখন আচলতে ঠিকাদাৰৰ উপকৃত হোৱাৰ বাবেহে এই আঁচনিখন নিৰ্মাণ কৰা হৈছে ইয়াতে কোনো কৃষক উপকাৰ নহয় যিহেতু এই দৰ্জাকেইখন কোনোদিনেই ইয়াত বহাব নোৱাৰে আৰু এইদৰেই আচলতে কৃষকসকলক যি খেতি সেই খেতি তেওঁলোকে কৰিব নোৱাৰিব বা পানীও তেওঁলোকে নাপাব এইদৰেই আচলতে ঠিকাদাৰ লোভীয়া ঠিকাদাৰসকলৰ লগত মিলি বিভাগীয় কৰ্তৃপক্ষই আচলতে ধন লোটাৰ এক ফান পাতা পৰিলক্ষিত হৈছে চিনাকোনাত